Hai, Prem. Dia. Ya, yang online sih. Hi guys, good morning. My name is Assamese Vlog. Hello, hello guys. Swagatam janaisu aru aji eta notun video loi aisu apnalukor majot vlog dim aji. Site kibo tente rati papa aji rati loke ki ki aayojon koi thaku. Site kibo bishesh mur video dibologia eku nai. Karon mor roomor bhitor asu ekotu ulai jabolo tenuka subidha mane puwa nai mane opuru somoy nai aru bishekke iar iman sabologia tenuka heriu nai. Jekhini ase dekho abole to chesta korue aru aru jetia ulai jao tetia apnalukok dekhabole chesta koru jiman khini paru aru to he karone ya roomor bhitor pa hodai no ki daily vlog di thakim hodai randha khua hebure vlog di asu kimanu khake dim amonu lage dioksun kintu ko monu jay video ta koru boli jetu koru jetu video mon jay ya aru tar majatu ketiya ba mon jetia jay tetia camera tu loi lo apnalokor karone tente sai thakibo video tu aru khekhot janabole na paribo mor video tu sai kene lagil tente sai thakibo aru etia moi ratipa breakfast aji pitha banalu pitha aru sa khalu aru dim eta boil korisilu opue teneke khai goisile ahile ki aru fresh hoi ase etia gapa dhui ase karon ta ako 2ta baja duty ase to he karone jaldi jaldi taku gadu bodisu mor bhatot lagi asu tente sai thakibo video tu skip nokorake etia bhat tu banai lao aru aji bhatot ki ki banaisu heo dekho tente bana aru efale lai khak alu kobi eneke bhajibo kane ready korisu aru apnaluke baru lai khak khai kune kune bhal pai moi tu bahut besie bhal paun lai khak khai aru lai khakor poriman tu komke asil babe moi olop kobi miss kori disu pat jitu bandha kobi alu hoite eneke mane miss kori bhaji khon banam aru efale ase nohoru piyaj jalokia karon khak bhaji boli gole okoman nohoru dile bhal lage mor apnalukor bhal lage nai janabosun aru anfale ya mosur dal bilahi di banaisu okoman tengesi hole bhal lage dioksun ketiya ba khai hekane okoman banai lelu aru etia jaldi jaldi bhaji tu ready korilo otaisa lok pai asu apnalukok hello guys namaskar bondhu bani hokol ki khobor apnalukor jaste duty pa ahi palu gasa du face hoisu aru e gasa du je face hole amar maine banai ase bhat eya ki banai chaji koi dia aji lai khak aru kobi dekhoisu lo aru amar paghar tu apnaloke beana pabode ekdom mane obostha beha ase khara gora to bele bisari to puwa nai kya aru eta tumi kot jaba mun ta goya so pae pak kem papa hu sagoli kati chile kem pot khai mangso loi ahu ge koi to ase ja mati eta kon goi khasi hobo aji jati ne khasi mangso recipe sai thibo apnaloke video sompurno o aji ma khasi mangso recipe tu do doya se je lai ba doria aji khasi mangso banabole chesta korbo jodi he pae tuma goi thago ja duty bye bye বাকি তুমি বনাই থাকি দিয়া ওকে এটা মই মোবাইলটো দি দিলা হাতত আৰু ইলে মই ভাজি বনাই আছো যদি মই পাৰো আপোনালোকক আজি খাসি মাংসটো মানে দৈৰে কেনেকৈ বনাব পাৰি মই হেতু দিবলৈ ট্ৰাই কৰিম যদিহে পাই ইয়াত কাৰণ সব বস্তু নাপায় ইয়াত কাৰণ ঠাণ্ডা যে এই জেগাটো সব বস্তু বিচাৰিলে নাপায় তো যদি পায় ট্ৰাই কৰিম আৰু দৈ পালেও নাপালেও কেনেকৈ কি বনাও দেখিবলৈ চেষ্টা কৰিম গলকে মাংস আনিবলৈ লগৰ কেজনে ফোন কৰিলে মাংস কাটিছে বুলি আৰু মাংস আজি ৰদটো বিৰাট ধুনীয়া ৰদ দিছে আজি বতৰটো খুব ধুনীয়া ক'ব লাগে ৰদটো ধুনীয়া আজি বতৰটো খুব ধুনীয়া আৰু ৰদ দিছে দেখা চলে আজি ধুনীয়া ৰদ দিছে খুব ধুনীয়াকৈ ৰদ দিছে ভাল লাগিছে ৰদ দিলে মনটো বৰ ভাল লাগে কিন্তু বৰষুণ দি থাকিলে ইমান বেয়া লাগে নহয় কিন্তু ৰদ দিছে আজি যে এনে ভাল লাগিছে পটককৈ বতৰ বেয়া হৈ যায় নহয় আৰু সেই গছডাল যে দেখিছে ন আক্ৰোশ বাদাম বুলি যে কয় ডাঙৰ ডাঙৰ হয় সেয়া হয় এয়া বহুত আছে ইয়াত এনেকুৱা বাদামৰ গছ তো ইয়াৰ এজোপাও হয় লাগি আছে বাৰু কোন হয়তো চিনি নাপাওঁৱে বাট ফটো চলি আছে য'ত সিহঁত থিয় হৈ আছে তাৰ তলত অলপ ঝৰ্ণা এটা আছে ধুনীয়া লাগে দেখি সিহঁতে খুব ধুনীয়াকৈ ফটো মাৰি আছে কোনো চিনি নাপাওঁ উঠাইছোঁ আৰু ফটো উঠাই আছে কাৰণে মনে মনে ভিডিঅ' কৰিছোঁ পাই গম পালে হ'ল আৰু মোক চিনি নাপায় কাৰণেহে সেইফালে কাপোৰ কানিবিলাক ধুই মেলি দিছিলোঁ আৰু এতিয়া কপৌ আহিলক এয়া খাহী মাংস আধা কেজি এয়া আনিলে আৰু মই যে কৈছিলোঁ দৈ আনিবলৈ অপুৱে দৈ পালে বাৰু এয়া দৈ আনিলে দৈ আনিলে এইফালে আধা কেজি মাংস আছে আৰু এইফালে কি আনিলে
এফালে মসলা কিছমান কমি হৈ আছেলে মোৰ হেয়া মসলা কিছমান লৈ আহিলে আৰু এই মসলানো কি দেখাম আৰু এ মাংখ দিয়া তো এতিয়াখিনি মই ধুই মেলি ধুনিয়াকৈ ৰাখি দিওঁ অকমান দেৰিকৈ লগ পাই আছে আপোনালোকক আৰু মই এইখিনি গোটেইখিনি মেহনত কৰি ৰাখি দিম আৰু এতিয়া নবনাওঁ যিটো মোৰ ভাত হৈ গৈছে অলৰেডি এইখিনি মই ৰাতি বনাম তো আজি এতিয়া মানে মেহনত কৰি ৰাখি দিম আৰু এতিয়া মই ধুনিয়াকৈ গুচাই মেলি ল'লোঁ এফালে তিনিটা পিঁয়াজ এফালে নহৰু এফালে কেঁচা জলকীয়া লৈছোঁ আৰু আদা নাই আজি আদা আনালে অকণমান দেৰি হৈ যাব সেইকাৰণে ভাবিছোঁ মেহনত যিহেতু কৰিয়ে থওঁ সেইকাৰণে আদা নোহোৱাকৈও বনাব পাৰি মাংস তো সেইকাৰণে আদা নোহোৱাকৈ বনাওঁ এতিয়া তো এইখিনি মই এতিয়া চপাৰত প্ৰথমতে ভালদৰে পেষ্ট কৰি লওঁ আৰু এটা পিঁয়াজ গোটাকৈ মানে কাটি থওঁ তো এতিয়া এইখিনি চপাৰত কা কৰি লওঁ ইফালে অপু এই কামটো কৰি থাকক কি কৈছা এই কামটো মোৰে ভাগত দিয়া আৰু প্ৰতিবাৰে ন এইখিনি চপাৰত অপুৱে পিচি আছে আৰু মই ইয়াত বাকী মচলাখিনি এড কৰি থাকোঁ প্ৰথমতে লৈছোঁ মই ইয়াত জিৰাগুড়ি অলপ দি লৈছোঁ আৰু এয়া হৈছে মানে মিট মচলা এয়া মিট মচলা আৰু ইফালে এইটো গৰম মচলা হয় গৰম মচলা গোটেই মচলাখিনি একেলগে দি দিম আৰু এয়া গৰম মচলা আৰু লগত দিছোঁ অকণমান জলকীয়া গুড়ি এয়া জলকীয়া গুড়ি অলপ জ্বলা জ্বলা হ'লে ভাল লাগিব ন এতিয়া ইয়াত ঠাণ্ডা যিহেতু ইয়াত জলকীয়া গুড়ি আৰু এইফালে অপুৱে পূৰা পিচি দিলে পিঁয়াজ জলকীয়া নহৰু ধুনীয়াকৈ অলপ আধা ঘণ্টা হ'লে ভাল লাগে টেষ্টিও হয় আৰু মোৰ ইয়াত মিক্সিও নাই সেইকাৰণে মই এই চপাৰটোতে কৰোঁ মাংস আনিলে আৰু এতিয়া এইখিনি গোটেইখিনি দি লওঁ এইখিনি দি দিলোঁ যিখিনি পিচা হৈছিলে আৰু এতিয়া লগত দিছে হালধি গুড়ি আৰু সোৱাদ অনুযায়ী নিমখ গোটেইখিনি মই একেলগে সানিম এতিয়া এইখিনি ভালদৰে মুঠি লওঁ মাংস বস্তুটো যিমান মুঠিব সিমান টেষ্ট হয় আৰু ইয়াত অকণমান কেঁচা মিঠাতেল এড কৰি লওঁ অপু আহাচোন ইয়াত মিঠাতেল অকণ দি দিয়া মোৰ হাতখন লেতেৰা দিয়া এতিয়া ইয়াত অকণমান অপুৱে মিঠাতেল দি দিছে কাৰণ মই পাহৰি গৈছিলোঁ মিঠাতেলৰ কথাটো হৈ যাব হ'ব ইয়াত যিহেতু খাহী মাংসত এনেও তেলটো খুব ওলায় দৈটো খুলি দিয়া খাহী মাংসত এনেও তেল যিহেতু থাকেই সেইকাৰণে বেছি ইমান তেল ব্যৱহাৰ কৰিবই নালাগে এতিয়া মই ইয়াত অকণমান ভালদৰে মুঠি ল'ম যিমান মুঠিব সিমান একো নহয় যিমান মুঠিব ইয়াতে দিব লাগিব ৰ'বা এতিয়া নিদিবা ৰ'বা ভালদৰে মুঠি লওঁ যাতে মচলাখিনি গোটেইখিনিতে ভালদৰে সোমাই পৰে ভালদৰে এনেকৈ যিমান মুঠিব সিমান মচলাটো ভিতৰত সোমাই যাব আচলতে আৰু এয়া মই ভালদৰে মুঠি লোৱা হৈ গ'ল আৰু এতিয়া মই ইয়াত দৈ এড কৰিম এয়া দৈ লৈছোঁ ডাঙৰ চামুচৰে দুচামুচ এনেকৈ আপোনালোকে খাহী মাংসৰে দৈ বাৰু খাই পাইছে নাই জনাবচোন বহুত টেষ্টি হয় এচামুচত দুই চামুচ ডাঙৰ চামুচৰে দুচামুচ এইফালে দৈ লৈছোঁ আৰু দৈখিনি খুব ধুনীয়াকৈ মানে খান্দি ল'ম যাতে মাংসখিনিত লাগি যায় আৰু দৈখিনি পূৰা ফ্ৰিজিং হৈ আছিলে দৈটো পূৰা খান্দি লৈছোঁ আৰু আপোনালোকে বাৰু খাহী মাংসৰে এনেকৈ দৈটো দি পেলাই বনাই খাইছে নাই জনাবচোন বহুত বেছি টেষ্টি হয় সেইকাৰণে মই ভাবিছোঁ আজি ভিডিঅ'টো শ্বেয়াৰ কৰোঁ যিহেতু মই গোটেইখিনি পালোঁ আৰু আদা দিয়া নাই আজি মোৰ মাংসত আদা নাই মোৰ ওচৰত আৰু আপোনালোকৰ যদি আদা থাকে আদা দিব পাৰে মোৰ লগত যিটো নাই নাই কাৰণে নাই দিয়া আৰু এতিয়া খুব ধুনীয়াকৈ খান্দি মেলি থৈ দিম আৰু এইখিনি যিহেতু মই ৰাতিলেহে বনাম সেইকাৰণে একো নাই তেওঁলোকে থাকিলে আৰু বেছি ভাল কথা আৰু ইয়াত যিটো ফ্ৰিজ নাই মোৰ ফ্ৰিজত থ'লে বেছি ভাল হয় আপোনালোকৰ যদি ফ্ৰিজ আছে তেন্তে থাকি পূৰা ফ্ৰিজত থৈ দিব মোৰ ওচৰত যিহেতু ফ্ৰিজ নাই সেইকাৰণে মই এতিয়া এনেকৈয়ে থৈ দিম ফ্ৰিজ থাকিলে বেছি ভাল হয় এনেকৈ যিটো মোৰ ফ্ৰিজ নাই এনেকৈ থওঁ যদি ইয়াত ঠাণ্ডা ইয়াত ঠাণ্ডাই বেয়া হোৱাৰ চান্স নাই তো মই এনেকৈ ৰাখি দিম পিঁয়াজ সেইখিনি মই পিছত দিম শেষত অকণমান গোটা গোটা পিঁয়াজ থাকিলে ভাল লাগে মেহনতটো কৰি ৰাখিলোঁ আৰু পিছত মই বনাওঁতে দেখাম বাকী কেনেকৈ কি কৰোঁ এতিয়া জাষ্ট এনেকৈ ৰাখি থৈছোঁ আৰু এতিয়া মই ঢাকি থৈ দিম চাই থাকিব এয়া এতিয়া দুপৰীয়া ভাত খাবলৈ বহিছোঁ আৰু এয়া মচুৰ দাইল বিলাহী দিয়া বনাই ল'লোঁ আৰু আনফালে এফালে আছে লাই শাক কবি আলু ভাজি আৰু এইফালে আছে পাপৰ আৰু এইফালে বুট বুটটো লাগেই অপুক আৰু ভাল পাওঁ আৰু খাই আমি সেইকাৰণে এয়া লাগে অপুক খায়েই আছে তো এয়া আছিলে আজি দুপৰীয়া আইটেম আৰু এতিয়া এইফালে ভাত বাঢ়ি লৈছোঁ খাই লওঁ তাৰপিছত লগ পাম আপোনালোকক পানী খাই ল'লোঁ খাই পেলাই এতিয়া অকণমান এনেই মোবাইল চাম তাৰপিছত লগ পাম আপোনালোকক অকণমান দেৰিকৈ যোৱাগৈ যাওঁ দিয়া তাৰপিছত কেইটাত আহিবা আকৌ চাৰে চাৰিটা পাঁচটা বাজিব আহি পাওঁতে বাই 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 দিয়া যাওঁ ন
তো গুগল গে ডিউটি এতিয়া আৰু বটৰটো যাকো বৰ ফোন দিব নিছনা কৰিছে আৰু পটককে বটৰ বিয়া ভাল হয় পটককে বেয়া হয় নহয় তো এতিয়া কাপু হুকুৱাই নাই ইয়া কাপু হুকুৱাবলে বিয়া দিদ্দা তো কাপুৰ সাপুৰ মানে দেৰিকে হুমুৱাম আৰু বটাহতে হুকাই থাকিম কেনি আপোন বিছনাতে থাকোগে অপু গলে তো লগ পাই থাকিম চাই থাকিব Hi guys, aru etia khomoy baise 5:30 aru pujasta ahi pai hui ase aru hu aku jabole hobo boro khuniman diase gome na pao bitorot khun mane gome pona boro khun diase boli kapur gute titi goisile aru etia sa ka pekap khailo jetu abeli sa pugole aku khabole loge na thaka hobo to sa ka pekap khailo aru etia opur khabole mon goise pokori to etia pokori sa banam etia oman tente sai thakibo ইয়া পিয়াজ আৰু জলকিয়া কাটি লৈছো আৰু মই কেতিয়াও পকৰিত পানী ব্যৱহাৰ নকৰো আপোনালোকে এবাৰ পানী ব্যৱহাৰ কৰে নেকি জনাবচোন মই কিন্তু কেতিয়াও নকৰো আৰু খোৱাত অনুযায়ী মই নিমখ ব্যৱহাৰ কৰিছো আৰু এখিনি মই ভালদৰে মুহাই পলাই পিয়াজৰ পৰা যেটো পানী উলাই নিমখ পানীখিনি আৰু খেয়া পানী হৈতে মই বেচনখিনি খানি এতিয়া মই ভালদৰে খানি লওঁ এনেকৈ বনাই খাবচোন পানী নিদিয়াকৈ খুব টেষ্টি হয় এতিয়া মই ভালদৰে খানি পানীটো উলিয়াই লওঁ পিয়াজৰ তাৰপিছত লগ পাম আৰু মন কৰিছে পিয়াজৰ পাক পানী উলাইছে আৰু এখিনিতে মই পানী ব্যৱহাৰ নকৰাকৈ বেচন খানিম কাৰণ পানী খানিলে ভাল নালাগে পকৰিটো খাই আৰু অকণমান পিয়াজি টাইপ হলে ভাল লাগে পকৰিটো এতিয়া বেচনো মই বেছি ব্যৱহাৰ নকৰোঁ অকণমান ব্যৱহাৰ কৰিম বৰ দিগদাৰ হয় এখন হাতেৰে কেমেৰা ধৰি এখন হাতেৰে আকৌ দেখুৱাবলৈ অলপ অলপকৈ দি পেলাই খানি লওঁ যদি বেছি বেচন হৈ যায় তেতিয়াও ভাল নালাগে দেখিছেনে পানী কিমান ওলায় দেখিছে মিলি পৰিছে এয়া আপোনালোকে এনেকৈ পানী নিদিয়াকৈ আৰু পিয়াজটো যদি নিমখত খানি পেলাই পাঁচ মিনিটমান থৈ দিয়ে তেতিয়া আৰু ভাল হয় মানে কিন্তু মই এতিয়া যিহেতু লৰালৰিকৈ উপৱে খাব বিচাৰিছে সেইকাৰণে মই বনাব লৈছোঁ আৰু খুব ধুনীয়াকৈ বেচনখিনি লাগিয়ে গৈছে খুব ধুনীয়াকৈ মিলি গৈছে দেখিছেনে আৰু অকণমান প্ৰয়োজন হ'ব বাৰু বেচন তাৰপিছত বনাই আছোঁ ৰ'ব এয়া খুব ধুনীয়াকৈ বেচন আৰু পিয়াজ জলকীয়া ধুনীয়াকৈ খানি ল'লোঁ আৰু এতিয়া মই পকৰিখিনি বনাব পৰা হৈ গৈছে এনেকৈ আপোনালোকে খানি বনাব পানী ব্যৱহাৰ নকৰাকৈ পকৰিটো খাই বিৰাট টেষ্টি লাগে পানী দিয়াৰ পিছত পকৰি টেষ্টটো কেতিয়াও নুঠে তো মই এনেকৈ ভাল পাওঁ আৰু আপোনালোকে এবাৰ ট্ৰাই কৰিব পাৰে এনেকৈ আৰু অথনি অনা দৈ অকণো আছিলে নহয় চেনি অকণমান দি খাই পেলোৱাই ভাল নহ'লে থাকিলে থাকিয়ে যাব অপু খাবা ঢেৰ দিনত দৈ খাব লৈছোঁ এইফালে তেলটো গৰম হ'বলৈ দিছোঁ আৰু মই বনাব লৈছোঁ মিঠাতেলত দেই ৰিফাইন তেল ব্যৱহাৰ কৰা নাই ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে মোৰ ওচৰত আচলতে ৰিফাইন তেল কম আছে সেইকাৰণে মিঠাতেলতে বনাইছোঁ আৰু তেলটো খুব ধুনীয়াকৈ গৰম হৈ আহিছে আৰু এতিয়া পকৰিখিনি মোৰ দিব পৰা হৈছে কাৰণ পকৰিখিনিও মই বেছি হেৰি কৰা নাই বেচন খুব কম পৰিমাণে দি পেলাই এনেকৈ মই খাই ভাল পাওঁ আচলতে এইফালে পকৰি দি দিলোঁ পকৰিখিনি ৰঙচুৱা হৈছে উঠাব পৰা হৈছে এতিয়া পকৰি বনাই থাকোঁতে আহিলে কাষৰে বৌজনী আৰু সন্ধিয়া সময়কণত চাহকাপ খাবলৈ লগ হ'লে সঁচাই ভাল লাগে ভালেই লাগিলে টিকলাটো লৈ আহিছিলে আৰু চাহকাপ এতিয়া ৰেডি কৰি লৈছোঁ আৰু গোটেই পেলাই মেলি নাইয়েই সৰু বাচ্চাটোৱে এফালে গাখীৰ চাহ আৰু এফালে পকৰি জুতি লওঁ দেই তাৰপিছত লগ পাম আপোনালোকক হাই গাইজ আৰু এতিয়া বাজি গ'ল 6:30 অপু গ'লগৈ আৰু ময়ো চাহটা খাই ল'লোঁ আৰু অপু খাই লৈ গ'ল আৰু ওপৰৰ বৌজনী আহিছিলে অকণমান কথা পাতিলোঁ টিকলাটোক লৈ আহিছিলে যে দেখাইছিলোঁ অকণমানকৈ তো তাৰ লগতে অকণমান মানে সময় পাৰ কৰি দিলোঁ আৰু এতিয়া বাচন বৰ্তন ধুলোঁ চাহটা খোৱা আৰু ভালকৈ দেখুৱাবই নোৱাৰিলোঁ পকৰি সি বহুত টেষ্টি হৈছিলে এনেকৈ বনাই খাবলৈ আপোনালোকে ট্ৰাই কৰিব সঁচাকৈ বিৰাট ভাল লাগে বেলেগ এটা টেষ্ট আহে মানে অলপ মুচমুচীয়া হ'লেতো আৰু ভাল লাগে তেনেকৈ আৰু আপোনালোকে লগত চচ লৈ খাব পাৰে কিন্তু মোৰ একো নাই তেনেকুৱা জাষ্ট গাখীৰ চাহ একাপৰ লগত পকৰি জুতি ল'লোঁ আৰু আৰু এতিয়া অকণমান বাচন চাচনটো ধুই ল'লোঁ আৰু এতিয়া অকণমান ইটো সিটো কৰি লওঁ তাৰপিছত লগ পাম হাই গাইজ আৰু এতিয়া সময় পাইছে আঠটা অপুৰ ফ্ৰেণ্ড এজন আহিলে চাহটা খাই গ'লগৈ সেইকাৰণে ভাত বনোৱাব যোৱাই নাই আজি যামহে এতিয়া চাহটা খালে আৰু তেনেকৈ বাচন পেলাই থৈছোঁ ধুমহে এতিয়া লাহেকৈ আৰু এতিয়া ভাতত লাগোগৈ আৰু মই যে মাংসটো মেহনত কৰিয়ে থৈছোঁ ইমান ঝেমেলাই নাই ডাইৰেক্ট কেৰাহী গৰম কৰি বনাই দিলেই হ'ল আৰু তো সেইকাৰণে জল্দি জল্দি বনাই লওঁ আৰু কাৰণ ৰাতিপুৱা অপু আকৌ 4:30 যাবই লাগে সেইকাৰণে অলপ জল্দি ভাতটো ৰেডি কৰিলে ভাল হয় তো এতিয়া সোনকালে ভাতটো বনা তাৰপিছত ঘৰলৈ ফোন কৰাহে হোৱা নাই মানে আলহী আহিলে তো সেইকাৰণে টাইমেই পোৱা নাই আজি তো এতিয়া কৰিম আৰু মাহঁতক ফোন আৰু এতিয়া মই যিখিনি মাংস মেহনত কৰি থৈছিলোঁ সেয়া দেখুৱাব লগা
মাংসখিনি বহুত টাইমে মই এনেকে মেহনত কৰি যেতিয়া ঢাকি ৰাখিছিলো আৰু খুব ধুনিয়াকে মিলি গৈছে মাংসটোৰ লগত আসলে মছলা দই খুব ধুনিয়াকে এনেকে লাগি গৈছিল আৰু ওপৰতে মই এনেকে পিয়াজো দিছিলো আৰু ইলাচি দুটা গৰম তেলত দি লৈছো আৰু এতিয়া মাংসখিনি গৰম তেলত দি দিম ইলাচিখিনি অকমান ৰঙচুৱালে গুন্ধ এটা আহে যে ভাল লাগে গুন্ধটো মাংসৰত মিলি যায় আৰু তেতিয়া আৰু এতিয়া মাংসখিনি দি লওঁ আৰু কম জুইত খুব কম জুইত ফ্রাই কৰো মই সদায় মাংস এতিয়া কম জুইত মাংসটো ফ্রাই কৰি লওঁ তাৰ পিছত আপোনালোকক দেখুৱাই থাকিম আজি মাংস মোৰ কেনেকুৱা হয় আৰু এনেকে খাই যে সচাই ভাল লাগে আৰু আপোনালোকে ট্রাই কৰিব নিজে গম পাব তেতিয়া কাৰণ নিজে ট্রাই কৰিলেহে গম পায় প্ৰতিটো বস্তু বিৰাত টেস্টি হয় এতিয়া কম জুইত এখিনি অলপ টাইম ফ্রাই কৰি লওঁ মাংসখিনি প্ৰায় ফ্ৰাই কৰি কৰি ইমানখিনি পানী যিখিনি মাংসত থাকে আৰু যিটো মই মেহনত কৰি ৰাখিছিলোঁ অকণমানটো পানী পানী থাকেই সেইখিনি গোটেইখিনি শুকুৱাই দিছোঁ আৰু তেল বিৰিঙি আহিছে মন কৰিছে আৰু অকণমান ফ্ৰাই কৰিম খুব কম জুইত ঢেৰ সময় ফ্ৰাই কৰিব লাগে মাংস সদায় তেতিয়া টেষ্টটো বেলেগ হয় একদম আৰু সেইকাৰণে এতিয়া মই অকণ সময় কম জুইত ফ্ৰাই হ'বলৈ দিছোঁ তেলটো অলৰেডি বিৰিঙি আহিছে আৰু অকণমান সময় ফ্ৰাই হৈ লওক তাৰপিছত অকণমান দেৰিকৈ পানী দিম এইফালে মোৰ মাংস ফ্ৰাই ৰেডি হৈ গ'ল আৰু মই অকণমান মাংসটো সিজাৰ নিচিনা হোৱাৰ পিছতহে মই আলু দিছোঁ কাৰণ আলুটো ভাঙি যাব মাংস বহুত টাইম ফ্ৰাই কৰোঁ মই কম জুইত বহুত টাইম ফ্ৰাই কৰি কৰি তেল একদম ওলাই যাব লাগিব তেতিয়াহে ভাল লাগে মোৰ মাংসটো ফ্ৰাই কৰি আৰু তেতিয়া কালাৰটোও ধুনীয়া হয় মাংসৰ আৰু এতিয়া মোৰ মাংসখিনি প্ৰায় ফ্ৰাই হৈ গৈছে মাংসখিনিটো পুৰা ফ্ৰাই হৈ গ'ল এতিয়া আমাৰ অপুটোক ফ্ৰাই মাংস লাগিবই সেইকাৰণে অপুৰ কাৰণে কেইটুকুৰমান ফ্ৰাই মাংস উলিয়াই লওঁ আৰু তাৰপিছত পানী দি দিব লাগিব আৰু অলপমান টাইম উতলাব লাগিব তেতিয়া ভাল লাগিব আৰু এইখিনি ধুনীয়া খুব ধুনীয়া ফ্ৰাই গৈছে কালাৰটো গম পাইছে আজি দৈ দিয়া মাংস এতিয়া কেইটুকুৰমান অপুৰ কাৰণে উলিয়াই লওঁ এইফালে অপুৰ কাৰণে ফ্ৰাই মাংস উলিয়াই ল'লোঁ এতিয়া অপুৱে খাই ল'ব ফ্ৰাই মাংস তাক লাগে যিহেতু এতিয়া মই পানী দি দিছোঁ এতিয়া এইফালে পানী দি দিছোঁ আৰু এতিয়া খুব ধুনীয়াকৈ উতলিব দিম কাৰণ খাহী মাংসটো অকণমান উতলি গ'লে ভাল লাগে খাই এতিয়া ঢাকোন মাৰি দিম আৰু উতলিব দিম এইফালে অপুৱে খাই আছে মাংস ফ্ৰাই কেনেকুৱা হৈছে দৈ দিয়া মাংস খুৱাইছোঁ আজি তোমাক বহুত টেষ্টি ভাল আছে ন বহুত দৈ যে দিছোঁ মানে গমে মানে দৈ কিবা তেলেতীয়া এটা ভাৱ আহিছে মানে ইমান টেষ্টি লাগিছে আপোনালোকে প্লিজ ট্ৰাই কৰিব বহুত বেছি টেষ্টি লাগিছে আৰু বহুত টাইম মেহনত কৰি ৰাখিম ন বহুত টেষ্টি লাগিছে খাই যে সঁচাকৈ ভাল লাগিছে আপোনালোকে ট্ৰাই কৰিব দেই কাৰণ ট্ৰাই কৰি ক'ব কোনোকা লাগে ভাল লাগিছে জ্বলা ভাল লাগিছে তো দেখোন শেষত কিমানখিনি হয়গৈ বনাই চাই থাকিব মাংস ৰেডি হৈ গ'ল আৰু কেনেকুৱা লাগিল আপোনালোকে জনাব ৰেচিপিটো আৰু এনেকৈ দৈৰে মাংস বনালে বিৰাট বেছি টেষ্টি হয় অলপ তেলেতীয়া তেলেতীয়া ভাৱটো থাকে যে বিৰাট টেষ্টি লাগে আপোনালোকে এনেকৈ ট্ৰাই কৰিব আৰু জনাব কেনেকুৱা লাগে আমাৰতো বহুত ভাল লাগিলে আজি বাৰু ফ্ৰাই খাওঁতে ভাল লাগিছিলে আৰু এতিয়া অকণমান গ্ৰেভি নিচিনাকৈ থৈছোঁ আৰু দুজন মানুহে হৈ যাব আৰু সেয়াই আৰু আৰু কেনেকুৱা হৈছে জনাব কমেণ্ট কৰি আৰু আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাব আৰু মাংস বহুত টেষ্টি হৈছিলে আৰু কেনেকুৱা হৈছে জনাব আপোনালোকেও ট্ৰাই কৰিব এনেকৈ বনাবলৈ ভাল পাব খাই আৰু যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আকৌ নতুন ভিডিঅ' এটাত আপোনালোকক লগ পাম তেন্তে আজিলৈ সকলোকে বাই বাই আকৌ লগ পাম নতুন ব্লগ এটাত বাই বাই